প্ৰিয় ছাত্ৰ ছাত্ৰীসকল এইটো ভিডিঅ'ৰ জৰিয়তে আমি অনুশীলনী ফ'ৰ পইণ্ট ওৱানৰ এই প্ৰশ্নসমূহ সমাধান কৰিম প্ৰথমতে আমি কিছুমান কথা আলোচনা কৰি লওঁ যিখিনি আমাক এই প্ৰশ্নসমূহ সমাধান কৰোঁতে প্ৰয়োজন হ'ব এটা চতুৰ্ভুজ বুলিলে আমি বুজোঁ চাৰিটা বাহু চাৰিটা কণ আৰু দুডাল কৰ্ণ ধৰি লোৱা এ বি চি টি এইটো এটা চতুৰ্ভুজ আৰু কৰ্ণ হ'ল সন্নিহিত নোহোৱা দুটা শীৰ্ষবিন্দু সংযোগ কৰি পোৱা ৰেখাখণ্ড এই চতুৰ্ভুজটোত এ আৰু চি যদি আমি সংযোগ কৰিলেও আমি এডাল কৰ্ণ পাম ঠিক একেদৰে বি আৰু ডি যদি সংযোগ কৰিলেও আমি আন এডাল কৰ্ণ পাম এটা চতুৰ্ভুজত মুঠ দুডালে কৰ্ণ থাকিব এইটো চতুৰ্ভুজত এ চি এডাল কৰ্ণ আৰু পি ডি এডাল কৰ্ণ এই চেপ্তাৰটোত আমি চতুৰ্ভুজ অংকন কৰা শিকিম

চাৰি চেণ্টিমিটাৰ এনেকুৱাকে তোমাক এটা চতুৰ্ভুজ অংকন কৰিব দিছে চোৱা ইয়াতে আমাক চাৰিটা বাহুৰ মাফ দিয়া আছে এনেকুৱাকে চাৰিটা বাহুৰ মাফ দিয়া থাকিলে আমি চতুৰ্ভুজ অংকন কৰিব নোৱাৰিম কমেও আমাক পাঁচটা জোখৰ মাপ দিব লাগিব এনেকুৱাকে চাৰিটা জোখ দিয়া থাকিলে আমি চতুৰ্ভুজ অংকন কৰিব নোৱাৰিম তোমালোকে মনত ৰাখিবা কমেও আমাক পাঁচটা বা পাঁচটাতকৈ বেছি জোখ দিব লাগিব যদি এনেকুৱাকেডাল কৰ্ণ দিলে হয় কৰ্ণডালৰ মাপ যদি সাত চেণ্টিমিটাৰ হয় এতিয়া চোৱা এই চতুৰ্ভুজত আমি পাঁচটা যোখ পালোঁ চাৰিটা বাহু আৰু এডাল কৰ্ণ এতিয়া আমি এনেকুৱাকে এটা চতুৰ্ভুজ অংকন কৰিব পাৰিম ইয়াত যিহেতু আমাক পাঁচটা যোখ দিয়া আছে আমি এটা চতুৰ্ভুজ অংকন কৰিব পাৰিম তোমালোকে মনত ৰাখিবা চতুৰ্ভুজ অংকন কৰিব কমেও আমাক পাঁচটা জোখৰ প্ৰয়োজন হ'ব কেতিয়াবা এক নম্বৰ প্ৰশ্ন আহে এটা অদ্বিতীয় চতুৰ্ভুজ অংকন কৰিব কমেও কেইটা জোখৰ প্ৰয়োজন হয় উত্তৰটো হ'ব পাঁচটা জোখৰ এতিয়া চোৱা চতুৰ্ভুজটো কেনেকুৱাকে অংকন কৰিবা ইয়াতে যদি ভালকৈ চোৱা তোমালোকে দেখিবা ইয়াতে এটা ত্ৰিভোজ আছে এই তিনিটা বাহু লগ লগাই আমি এটা ত্ৰিভোজ পাম আৰু তলৰ ইপিনে যদি চোৱা ইপিনে তিনিটা বাহু লগ লগাই দিলে আমি এটা ত্ৰিভোজ পাম তে প্ৰথমতে আমি কি কৰিম এটা ত্ৰিভোজ অংকন কৰিম আৰু তাৰপিছত আৰু এটা ত্ৰিভোজ অংকন কৰিম দুটা ত্ৰিভোজ লগ লগাই দিলে আমি এটা চতুৰ্ভোজ পাম তো প্ৰথমতে আমি এটা ত্ৰিভোজ অংকন কৰিম তাৰপিছত আমি আৰু এটা ত্ৰিভুজ অংকন কৰিম অংকন কৰি আমি এনেকুৱাকৈ এটা চতুৰ্ভুজ অংকন কৰিম এটা চতুৰ্ভুজৰ বাহু আৰু কৰ্ণৰ প্ৰকৃতিৰ ওপৰত ভিত্তি কৰি ইয়াক বিশেষ নাম দিয়া হয় যেনে সামান্তৰিক ৰম্ভাছ বৰ্গ আয়ত ট্ৰেপিজিয়াম আৰু চিলা ইয়াৰে আটাইবোৰে বিশেষ ধৰ্ম আছে আমি আটাইবোৰ ধৰ্ম আলোচনা নকৰোঁ আমাক ফ'ৰ পইণ্ট ওৱানত যিখিনি প্ৰয়োজন হ'ব সেইখিনি আমি আলোচনা কৰিম সামন্তৰিক বুলিলে আমি বুজো বিপৰীত বাহুবোৰ সমান ধৰি লোৱা এইটো এটা সামন্তৰিক ইয়াৰ এই বিপৰীত বাহু এইটো আৰু এইটো বিপৰীত বাহু আৰু এইটো আৰু এইটো বিপৰীত বাহু এই বিপৰীত বাহু দুটা সমান হ'ব ধৰি লোৱা এইটো যদি চাৰি চেণ্টিমিটাৰ হয় এইটোও চাৰি চেণ্টিমিটাৰ হ'ব আৰু এইটো যদি দুই চেণ্টিমিটাৰ হয় এইটো দুই চেণ্টিমিটাৰ হ'ব সামন্তৰিকৰ বিপৰীত বাহুবোৰ সমান আৰু ৰমবাছৰ আটাইবোৰ বাহু সমান ৰম্ব যদি হয় এইটো আটাইবোৰ বাহু সমান হ'ব এটা বাহুৰ মাহ যদি চাৰি চেণ্টিমিটাৰ হয় এইটোৰো চাৰি হ'ব এইটোৰো চাৰি হ'ব আৰু এইটোৰো চাৰি চেণ্টিমিটাৰ হ'ব এইটো এটা ৰম্ভাছৰ ধৰ্ম আৰু ৰম্ভাছৰ কৰ্ণ দুডাল পৰস্পৰৰ লম্ব সমাধি খণ্ডক তাৰমানে এডাল কৰ্ণ এডাল হ'ল আৰু এইডাল কৰ্ণ হ'ল এই দুডাল কৰ্ণ কি হ'ব সমাধি খণ্ডে হ'ব তাৰমানে এই ভাগটো আৰু এইটো ভাগ সমান হ'ব ইয়াৰে পৰা এইখিনি যদি দুই চেণ্টিমিটাৰ হয় এইখিনিও দুই চেণ্টিমিটাৰ হ'ব ইয়াৰে পৰা এইটো যদি তিনি চেণ্টিমিটাৰ হয় এইখিনিও তিনি চেণ্টিমিটাৰ হ'ব আৰু ইয়াৰে কোণটো হ'ব নব্বৈ ডিগ্ৰী এইটো কোণে নব্বৈ ডিগ্ৰী হ'ব এইটো কোণে নব্বৈ ডিগ্ৰী হ'ব এইটোও নব্বৈ ডিগ্ৰী হ'ব আৰু এইটোও নব্বৈ ডিগ্ৰী হ'ব ৰমবাছ বুলি ক'লে তোমালোকে বুজিব লাগিব আটাইবোৰ বাহু সমান আৰু ৰমবাছৰ কোণৰ দল পৰস্পৰৰ লম্ব সমাধি খণ্ডক আৰু সামুদ্ৰিক বুলি ক'লে তোমালোকে বুজিবা বিপৰীত বাহুবোৰ সমান এতিয়া আমি অনুশীলনী ফ'ৰ পইণ্ট ওৱানৰ প্ৰশ্ন সমাধান কৰিম এক নম্বৰ প্ৰশ্ন দিয়া আছে চতুৰ্ভুজ এ বি চি ডিৰ য'ত এ বি সমান সমান চাৰি চেণ্টিমিটাৰ বি চি ছয় চেণ্টিমিটাৰ চি ডি পাঁচ চেণ্টিমিটাৰ ডি এ পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ আৰু কৰ্ণ এ চি সাত চেণ্টিমিটাৰ আমাক এটা চতুৰ্ভোজাংকন কৰিব দিছে আৰু এই বাহুৰ যোগসমূহ দিয়া আছে প্ৰথমতে আমি এটা মোটামুটি চতুৰ্ভোচাংকন কৰি ল'ম ধৰি লোৱা এইটো এটা চতুৰ্ভোজ এ বি চি ডি মোটামুটি চিত্ৰটো অংকন কৰোঁতে স্কেল ব্যৱহাৰ কৰিব নালাগে ইয়াতে যোগসমূহ দিয়া আছে এ বি দিয়া আছে চাৰি চেণ্টিমিটাৰ বি চি দিয়া আছে ছয় চেণ্টিমিটাৰ চি ডি দিয়া আছে পাঁচ চেণ্টিমিটাৰ ডি এ দিয়া আছে পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ আৰু কৰ্ণ দিছে এ চি কৰ্ণটো আমি সংযোগ কৰি লওঁ এইডাল কৰ্ণ ইয়াৰে যোগ দিয়া আছে সাত চেণ্টিমিটাৰ প্ৰথমতে আমি এই যোগসমূহ স্কেলৰ সহায়ত ইয়াতে অংকন কৰি লওঁ সাত চেণ্টিমিটাৰ দিয়া আছে প্ৰথমতে তোমালোকে যৌসমূহ এনেকুৱাকৈ স্কিলেৰে অংকন কৰি ল'বা তেতিয়া সহজ হ'ব আঁকিব সাত চেণ্টিমিটাৰ এইটো এইটো ছয় চেণ্টিমিটাৰ আৰু চাৰি চেণ্টিমিটাৰ প্ৰথমতে আমি এই কৰ্ণডাল অংকন কৰিম তাৰপিছত আমি ওপৰত এটা ট্ৰিবোৰ চাকিম আৰু তলত এটা ট্ৰিবোৰ চাকিম কৰ্ণডাল দিয়া আছে সাত চেণ্টিমিটাৰ আমি সাত চেণ্টিমিটাৰ অংকন কৰোঁ কৰ্ণালৰ নাম আছে এ চি সাত চেণ্টিমিটাৰ এতিয়া আমি এই উইণ্ডু কেন্দ্ৰ কৰি পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ ব্যসাদ লৈ ইয়াতে আমি এটা বৃত্তচাপ অংকন কৰিম পাঁচ দশমিক পাঁচ হ'লে তেওঁ ইয়াতে কম্পাছটো বহাবা এনেকুৱাকৈ বেষাদতো পাঁচ দশমিক পাঁচ ল'বা আৰু এ উইণ্ডুৰ পৰা এনেকুৱাকৈ এটা বৃত্তচাপ অংকন কৰিবা এতিয়া আমি চি বিন্দুত আহোঁ চি বিন্দুত এই ৰেখাডাল আছে পাঁচ চেণ্টিমিটাৰ আমি এতিয়া পাঁচ চেণ্টিমিটাৰ পেষাডাল ল'ম আৰু এই চি বিন্দুক কেন্দ্ৰ কৰি আমি এটা বৃত্তচ্ৰাপ অংকন কৰিম এতিয়া চোৱা এই বৃত্তচাপ দুটা ইয়াতে ছেট কৰিছে ইয়াতে এটা বিন্দু দিবা আৰু এই বিন্দুৰ পৰা এই বিন্দুক সংযোগ কৰিব আৰু এইটো বিন্দুৰ পৰা চি বিন্দুক সংযোগ কৰিবা চ' আমি ত্ৰিভুজটো পালোঁ এতিয়া আমি তলপিনে এই ত্ৰিভুজটো অংকন কৰিম ইয়াৰে এ বিৰ মাপ আছে চাৰি চেণ্টিমিটাৰ আমি চাৰি চেণ্টিমিটাৰ ব্যসাধ লওঁ এতিয়া আমি এটা ইয়াতে বিত্তচাপ অংকন কৰিম এ বিন্দুক কেন্দ্ৰ কৰি আৰু চিবি আছে ছয় চেণ্টিমিটাৰ আমি ছয় চেণ্টিমিটাৰ বেসাধ লওঁ এইটো হ'ল ছয় চেণ্টিমিটাৰ বেসাধ এতিয়া আমি চি বিন্দুক কেন্দ্ৰ কৰি আমি ছয় চেণ্টিমিটাৰ এটা বৃত্তচাপ অংকন কৰিম চ' এনেকুৱাকৈ যদি চেট নকৰে সেই কি কৰিবা আকৌ এ বেনটোত যাবা এ বেনটোৰ ব্যসাদ যদি কিমান আছিলে চাৰি চেণ্টিমিটাৰ আকৌ চাৰি চেণ্টিমিটাৰ ব্যসাদো ল'বা লৈ পেলাই আকৌ ইয়াতে বৃত্তচাপটো অংকন কৰিবা ইয়াতে অকণমান দীঘলকৈ দিবা এনেকুৱাকৈ দীঘলকৈ দিবা এতিয়া চোৱা এই দুটা বৃত্তচাপে ইয়াতে চেট কৰিছে ইয়াত এটা বিন্দু দিবা দি পেলাই এতিয়া সংযোগ কৰি দিবা এইটো হ'ল আমাৰ বি বিন্দু আৰু ওপৰত আছিলে আমাৰ ডি এইটো হ'ল ডি বিন্দু চ এইটো হ'ল চতুৰ্ভুজ এ বি চি দি আমাক চতুৰ্ভুজ অংকন কৰিব দিছিলে আমি চতুৰ্ভুজ অংকন কৰিলোঁ এতিয়া বাহুসমূহৰ যোগসমূহ লিখো এ বি আছিলে চাৰি চেণ্টিমিটাৰ বি চি আছে ছয় চেণ্টিমিটাৰ চি ডি আছে পাঁচ চেণ্টিমিটাৰ ডি এ আছে পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ আৰু এ চি আছে সাত চেণ্টিমিটাৰ চোৱা তোমালোকে এনেকুৱাকৈ প্ৰমাণ কৰি চাব পাৰা মিলিলে নে নাই চি ডি আছিলে পাঁচ চেণ্টিমিটাৰ স্কেলৰ সহায়ত চোৱা এইটো পাঁচ চেণ্টিমিটাৰ পাইছোঁ আমি বি চি আছে ছয় চেণ্টিমিটাৰ এইটো বি চি চোৱা এনেকুৱাকৈ তোমালোকে জুখিও চাব পাৰা এতিয়া আমি অংকন প্ৰণালীখিনি লিখি ল'ম অংকন প্ৰণয়ত আমি লিখিম কেনেকুৱাকে আমি চিত্ৰটো অংকন কৰিলোঁ এটাইবোৰ প্ৰশ্নতে একেধৰণতে লিখিছোঁ যাতে তোমালোকৰ সহজ হয় অকল জোখৰ মাপটো সলনি কৰিবা আৰু নামসমূহ সলনি কৰি দিবা চোৱা প্ৰথমতে আমি এ চি সাত চেণ্টিমিটাৰ ৰেখাইডাল অংকন কৰিছোঁ প্ৰথমতে স্কেলৰ সহায়ত এ চি সাত চেণ্টিমিটাৰ জোখৰ ৰেখা খণ্ড অকাশ হ'ল তাৰপিছত আমি কি কৰিছোঁ এই বিন্দুক কেন্দ্ৰ কৰি পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ ব্যসাদ লৈ আমি এটা বিত্ত চাপ অংকন কৰিছোঁ আৰু চি বিন্দুক কেন্দ্ৰ কৰি পাঁচ চেণ্টিমিটাৰ ব্যসাদলৈ ইয়াতে আমি এটা বিত্তচাপ অংকন কৰিছোঁ সেইখিনিয়ে আমি ইয়াতে লিখিছোঁ এ বিন্দুক কেন্দ্ৰ কৰি এ ডি পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ আৰু চি বিন্দুক কেন্দ্ৰ কৰি চি ডি পাঁচ চেণ্টিমিটাৰ বেসাদৰ বিত্তচাপ অকাশ হ'ল তাৰপিছত এই দুটা বিত্তচাপ য'ত ছেট কৰিছে সেইটোৱে হৈছে ডি বিন্দুৰ অৱস্থান সেইখিনি ইয়াতে লিখিছোঁ দুটা বিত্তচাপে ছেট কৰা বিন্দুটোৱে হ'ল ডি বিন্দুৰ অৱস্থান তাৰপিছত আমি কি কৰিছোঁ এ বিন্দুক কেন্দ্ৰ কৰি এ বি চেণ্টিমিটাৰ পেসাদলৈ আমি ইয়াতে বিত্তচাপ অংকন কৰিছোঁ আৰু চি বিন্দুক কেন্দ্ৰ কৰি ছয় চেণ্টিমিটাৰ পেষাদলৈ আন এটা বিত্তচাপ অংকন কৰিছোঁ সেইবাবে ইয়াতে লিখিছোঁ এ বিন্দুক কেন্দ্ৰ কৰি এ বি চাৰি চেণ্টিমিটাৰ আৰু চি বিন্দুক কেন্দ্ৰ কৰি বি চি ছয় চেণ্টিমিটাৰ পেষাদৰ বিত্তচাপ অকাশ হ'ল তাৰপিছত এই বিত্তচাপ দুটা য'ত ছেট কৰিছে সেইটোৱে হৈছে বিন্দুৰ অৱস্থান সেইবাবে লিখিছোঁ দুটা বিত্তচাপে ছেট কৰা বিন্দুটোৱে হ'ল বি বিন্দুৰ অৱস্থান তাৰপিছত আমি এ বি আৰু চি ডি সংযোগ কৰি দিছোঁ সেইবাবে লিখিছোঁ এতিয়া এ ডি চি ডি এ বি আৰু চি বি সংযোগ কৰি এ বি চি ডি চতুৰ্ভুজ সম্পূৰ্ণ কৰা হ'ল এনেকুৱাকৈ আমি অংকন প্ৰণালীটো লিখিম এতিয়া দুই নম্বৰ প্ৰশ্ন চতুৰ্ভুজ এ বি চি ডি য'ত এ বি চাৰি চেণ্টিমিটাৰ বি চি তিনি চেণ্টিমিটাৰ ডি এ দুই দশমিক আঠ চেণ্টিমিটাৰ কৰ্ণ এ চি পাঁচ চেণ্টিমিটাৰ আৰু কৰ্ণ বি ডি চাৰি দশমিক পাঁচ চেণ্টিমিটাৰ আমাক এটা চতুৰ্ভুজ অংকন কৰিব দিছে আৰু এইবোৰ মাহ দিয়া আছে প্ৰথমতে আমি মোটামুটি চতুৰ্ভুজটো অংকুল কৰি লওঁ ধৰি লোৱা এইটো মোটামুটি চতুৰ্ভুজ এ বি চি আৰু ডি আৰু ইয়াতে কৰ্ণ দুডাল দিয়া আছে ধৰি লোৱা এডাল এডাল কৰ্ণ আৰু এডালাজাল কৰ্ণ আমি মাপসমূহ লিখি লওঁ এ বি ৰ মাপ দিয়া আছে চাৰি চেণ্টিমিটাৰ বি চিৰ যোগ দিয়া আছে তিনি চেণ্টিমিটাৰ এইটো হ'ল ডি এ ডি এৰ মাপ দিয়া আছে দুই দশমিক আঠ চেণ্টিমিটাৰ এ চি এ চি কৰ্ণডালৰ মাপ দিয়া আছে পাঁচ চেণ্টিমিটাৰ আৰু বিডি এইডাল বিডিৰ কৰ্ণ ইয়াৰে মাপ দিয়া আছে চাৰি দশমিক পাঁচ চেণ্টিমিটাৰ চোৱা ইয়াতে আমাক এই বাহুডালৰ মাপ দিয়া নাই আমি জানো আমাক যদি পাঁচটা যোগ দিয়া থাকে তেতিয়া আমি চতুৰ্ভুজ অংকন কৰিব পাৰোঁ ইয়াত যিহেতু পাঁচটা যোগ দিয়া আছে এক দুই তিনি আৰু কৰ্ণ দুডাল পাঁচটা যোগ তে আমি এই তথ্যখিনিৰ সহায়ত এটা চতুৰ্ভুজ অংকন কৰিব পাৰিম চোৱা প্ৰথমতে আমি কি কৰিম এই থ্ৰী বস্তু অংকন কৰিম আমি জানো ইয়াতে তিনিটা মাপ দিয়া আছে এ বি বি ডি আৰু ডি এ এই ত্ৰি বস্তু অংকন কৰিম এ বি আছে চাৰি চেণ্টিমিটাৰ স্কেলৰ সহায়ত এ বি চাৰি চেণ্টিমিটাৰ অংকন কৰোঁ এইটো হ'ল এ বি চাৰি চেণ্টিমিটাৰ এতিয়া আমি এ বিন্দুক কেন্দ্ৰ কৰি এ ডি অংকন কৰিম এইটো আছে দুই দশমিক আঠ চেণ্টিমিটাৰ দুই দশমিক আঠ চেণ্টিমিটাৰটো হ'ল এইটো ইয়াৰ এইখিনি আমি বেসাদু লৈ লওঁ দুই দশমিক আঠ চেণ্টিমিটাৰ ব্যসাধ লৈছোঁ এতিয়া আমি ইয়াতে এটা বৃত্তচাপ অংকন কৰোঁ এতিয়া আমি বি ডি অংকন কৰিম বি ডি আছে চাৰি দশমিক পাঁচ চেণ্টিমিটাৰ এইটো হ'ল চাৰি দশমিক পাঁচ চেণ্টিমিটাৰ আমি চাৰি দশমিক পাঁচ চেণ্টিমিটাৰ বেষাধ লৈ লওঁ এইটো হ'ল চাৰি দশমিক পাঁচ চেণ্টিমিটাৰ বেষাধ এতিয়া আমি ইয়াতে এটা আন এটা বৃত্তচাপ অংকন কৰিম ছ' কেতিয়াবা এনেকুৱাকৈ চেক নকৰিব পাৰে চেক নকৰিলে তোমালোকে আকৌ ইয়াতে গৈ মিলাই ল'বা মিলাই লোৱাটো আকৌ এনেকুৱাকে দীঘল কৰি দিব এই বিন্দুটোৱে হ'ব ডি বিন্দুৰ অৱস্থান এতিয়া আমি এইটো এতিয়াও চাও আমি এ ডি বি এই ত্ৰিভুজটো পালো এতিয়া আমি আন এটা ত্ৰিভুজ অংকন কৰিম এ চি বি চোৱা এই ত্ৰিভুষ্টৰ মাফ চানো আমি এইটো বাহু মাফ চাৰি চেণ্টিমিটাৰ এইটো বাহুৰ মাফ তিনি চেণ্টিমিটাৰ আৰু এইটো বাহুৰ মাফ পাঁচ চেণ্টিমিটাৰ এই ত্ৰিভুষ্ট অংকন কৰোঁ যিহেতু এইটো চাৰি চেণ্টিমিটাৰ আমি অংকন কৰিছোঁ আমি এতিয়া বি চি অংকন কৰিম বি চি আছে তিনি চেণ্টিমিটাৰ আমি তিনি চেণ্টিমিটাৰ ব্যসাধ লৈ লওঁ এইটো হ'ল তিনি চেণ্টিমিটাৰ এতিয়া আমি ইয়াতে বি বিন্দুক কেন্দ্ৰ কৰি আমি তিনি চেণ্টিমিটাৰৰ এটা বিত্তচাপ অংকন কৰিম তাৰপিছত দিয়া আছে এ চি এ চি কিমান দিয়া আছে পাঁচ চেণ্টিমিটাৰ আমি পাঁচ চেণ্টিমিটাৰ ব্যসাদ লৈ লওঁ ইয়াতে এনেকুৱাকৈ আঁকি ল'লে তোমালোকৰ অংকণ কৰিব সহজ হ'ব এইটো হ'ল পাঁচ চেণ্টিমিটাৰ আমি পাঁচ চেণ্টিমিটাৰত এটা বৃত্তচাপ আঁকোঁ ছ এই বৃত্তচাপ দুটা ইয়াতে ছেট কৰিছে এই চেট কৰাটোৱে হ'ব এই চি বিন্দুৰ অৱস্থান ইয়াতে লিখিম চি এতিয়া আমি এই দুটা সংযোগ কৰি লওঁ বি আৰু চি সংযোগ কৰিলোঁ আৰু এ আৰু চি সংযোগ কৰিলোঁ এতিয়া চোৱা আমি ডি আৰু চি বিদ্যুটো পালোঁ এই দুটা ভিডিঅ' সংযোগ কৰিলে আমি চি ডি পাম এইটো হ'ল চি ডি ইয়াৰ যিহেতু যোগ দিয়া নাই আমি যোগ লিখিব নালাগে চ' এইটোৱে হ'ল চতুৰ্ভোজ আমাক চতুৰ্ভুজটো অংকন কৰিব দিছিলে এ বি চি ডি এতিয়া আমি অংকন প্ৰণালীটো লিখিম চ' এইটো হ'ল অংকন প্ৰণালী এই অংকন প্ৰণালীটো আমি আগৰটোৰ দৰে লিখিছোঁ একেধৰণৰ লিখিছোঁ অকল নাম আৰু যোগসমূহ সলনি কৰি দিছোঁ মই এটা এটাকৈ বুজাই নাথাকোঁ নহ'লে ভিডিঅ'টো আকৌ বহুত দীঘল হৈ যাব তোমালোকে ভিডিঅ'টো প'ষ্ট কৰি চাই ল'বা এতিয়া আমি তিনি নম্বৰ প্ৰশ্ন সমাধান কৰিম চতুৰ্ভোজ পি কিউ আৰ এছ য'ত কিউ আৰ চাৰি দশমিক পাঁচ চেণ্টিমিটাৰ পি এছ পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ আৰ এছ পাঁচ চেণ্টিমিটাৰ কৰ্ণ পি আৰ পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ আৰু কৰ্ণ কিউ এছ সাত চেণ্টিমিটাৰ এইখিনি তথ্য আমাক দিয়া আছে আৰু আমাক চতুৰ্ভুজ পি কিউ আৰ এছ এটা অংকন কৰিব দিছে প্ৰথমতে আমি মোটামুটি চতুৰ্ভস্ত অংকন কৰি লওঁ আমি মোটামুটি চতুৰ্ভোস অংকন কৰিছোঁ আৰু য'সমূহ আঁকি লৈছোঁ এতিয়া আমি আচল চিত্ৰটো আঁকোঁ ইয়াত ভালকৈ চালে দেখিবা এইটো এটা ত্ৰিভুজ পি আৰ এছ এই ত্ৰিভোজটোৰ তিনিটা বাহুৰে মাপ দিয়া আছে আমি কি কৰিম প্ৰথমতে এই ত্ৰিভুজটো অংকন কৰিম পি আৰ দিয়া আছে পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ আমি পি আৰ স্কেলৰ সহায়ত আঁকিলেও ইয়াতে পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ এতিয়া আমি পি বিন্দুক কেন্দ্ৰ কৰি পি এছ আঁকিম পি এছ আছে পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ আমি পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ ভেসাধুলৈ লওঁ এইটো হ'ল পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ প্ৰসাধ আৰু পি বিন্দুক কেন্দ্ৰ কৰি আমি ইয়াতে এটা বৃত্তচাপ আঁকিম এতিয়া আমি আৰ এছ আঁকিম আৰ এছ দিয়া আছে পাঁচ চেণ্টিমিটাৰ পাঁচ চেণ্টিমিটাৰ আমি প্ৰসাধুলৈ লওঁ এইটো হ'ল পাঁচ চেণ্টিমিটাৰ আৰ বিন্দুক কেন্দ্ৰ কৰি আমি আন এটা বৃত্তচাপ আঁকিম চোৱা এই দুটা বৃত্তচাপ ইয়াতে চেট কৰিছে এইটোৱেই হ'ব এছ বিন্দুৰ অৱস্থান এতিয়া আমি এই দুটা সংযোগ কৰি দিম আৰ এছ আৰু পি এছ চোৱা আমি এই ত্ৰিভুজটো পালোঁ পি এছ আৰ এতিয়া যদি চোৱা ভালকৈ ইয়াতে আৰু এটা ত্ৰিভুজ দেখিবা এইটো এছ কিউ আৰ চোৱা এই ত্ৰিভুজটো আমি এতিয়া অংকন কৰিম আৰ বিন্দুক কেন্দ্ৰ কৰি আমি চাৰি দশমিক পাঁচ চেণ্টিমিটাৰ ব্যসাদৰ এটা বৃত্তচাপ আঁকিম এইটো হ'ল চাৰি দশমিক পাঁচ চেণ্টিমিটাৰ ছ' আমি কি কৰিম আৰ বিন্দুক কেন্দ্ৰ কৰি ইয়াতে আমি এটা বৃত্তচাপকিম এইটো আৰ বিন্দু সেইটো হ'ল বৃত্তচাপ এতিয়া আমি কি কৰিম আমি যিহেতু এছ কিউৰ মাৰপ জানো এছ কিউৰ মাৰপ আছে সাত চেণ্টিমিটাৰ এইটো হ'ল সাত চেণ্টিমিটাৰ আমি সাত চেণ্টিমিটাৰ ব্যসাদ লওঁ এতিয়া আমি এছ বিন্দুক কেন্দ্ৰ কৰি ইয়াতে আন এটা বৃত্তচাপ আঁকিম চ' আই দুটা বিদটো চাবি এটা চেট কৰিছে এইটোৱে হ'ব আমাৰ কিউ বিন্দুৰ অৱস্থান এতিয়া আমি এছ কিউ সংযোগ কৰিম আৰু আৰ কিউক সংযোগ কৰিম ছ' এনেকুৱাকৈ পালোঁ আমি যিহেতু আমাক পি আৰু কিউ বাহুৰ মাফ দিয়া নাই কি কৰিম আমি এই দুটা সংযোগ কৰি দিম এইটোৱেই হ'ল চতুৰ্ভোজ আমাক অংকন কৰিব দিছিলে আমি চতুৰ্ভোজটো অংকন কৰিলোঁ এতিয়া আমি অংকন প্ৰণালীখিনি লিখি লওঁ এইখিনি অংকন প্ৰণালী তোমালোকে ভিডিঅ'টো প'ষ্ট কৰি লিখি ল'বা এতিয়া আমি চাৰি নম্বৰ প্ৰশ্ন সমাধান কৰিম চাৰি নম্বৰ প্ৰশ্নটোৱেই আছে সামন্তৰিক ই এফ জি এইচ জট এফ জি সাত চেণ্টিমিটাৰ জি এইচ পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ আৰু এইচ এফ সাত দশমিক পাঁচ চেণ্টিমিটাৰ আমাক এটা সামন্তৰিক আঁকিব দিছে সামন্তৰিক মানে আমি জানো বিপৰীত বাহুবোৰ সমান আমি ভিডিঅ'টো আগতে শিকিছোঁ ইয়াতে আমি এটা মোটামুটি চিত্ৰ আঁকি লওঁ ধৰি লোৱা এইটো হ'ল সামন্তৰি ই এফ জি এইচ ইয়াৰে এফ জি দিয়া আছে সাত চেণ্টিমিটাৰ এইটো হ'ল এফ জি সেইটো হ'ব সাত চেণ্টিমিটাৰ আমি জানো যিহেতু সমান্তৰিকৰ বিপৰীত বাহুবোৰ সমান এইটো বাহু আৰু এইটো বাহু সমান হ'ব এইটো যদি সাত চেণ্টিমিটাৰ হয় এইটোও সাত চেণ্টিমিটাৰ হ'ব আৰু দিয়া আছে জি এইচ এইটো হ'ল জি এইচ এইটো আছে পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ এইটো যদি পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ হয় এইটোও পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ হ'ব বিপৰীত বাহুবোৰ যিহেতু সমান সেইটো হ'ল পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ আৰু দিয়া আছে এইচ এফ এইচ এফ হ'লে এইটো হ'ব এইটো সংযোগ কৰি দিওঁ এইটো দিয়া আছে আঠ দশমিক পাঁচ চেণ্টিমিটাৰ প্ৰথমতে আমি এই ত্ৰিভুজটো অংকন কৰিম এই ত্ৰিভুজত আমি গোটেইকেইটা বাহুৰে মাফ জানো প্ৰথমতে আমি এইচ এফটো আঁকি লওঁ এইচ এফ আছে আঠ দশমিক পাঁচ চেণ্টিমিটাৰ এইটো হ'ল এইচ এফ এতিয়া আমি এইচ জেটো আঁকিম এইচ জিটো আছে পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ আমি পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ ব্যসাধ লৈ লওঁ এতিয়া আমি এইচ বিন্দুক কেন্দ্ৰ কৰি এটা বৃত্তচাপ আঁকিম আৰু এফ জি আছে সাত চেণ্টিমিটাৰ সাত চেণ্টিমিটাৰ ব্যসাধ লওঁ এতিয়া আমি এফ বিন্দুক কেন্দ্ৰ কৰি ইয়াত বিত্তচাপ আঁকিম বঢ়াই দিলে আমি দেখিলোঁ কি এই দুটা বৃত্তচাপ ইয়াতে সংযোগ হৈছে এইটোৱে হ'ব আমাৰ জি বিন্দুৰ অৱস্থান এতিয়া আমি এইটো সংযোগ কৰি দিওঁ আমি এই ত্ৰিভুজটো পালোঁ এইচ এফ চি এতিয়া আমি তলৰ ত্ৰিভুজ আঁকিম এইচ ই এফ এই বাহুদাৰৰ মাপ আছে সাত চেণ্টিমিটাৰ আমি সাত চেণ্টিমিটাৰ বেসাদলৈ লওঁ এইচ পিনটো কেন্দ্ৰ কৰি আমি ইয়াতে সাত চেণ্টিমিটাৰত পিতচ আঁকিম আৰু এফ বিন্দুক কেন্দ্ৰ কৰি আমি পাঁচ দশমিক পাঁচ চেণ্টিমিটাৰ লৈ বৃত্ত চাপ ৰাখিম এইটো এফ বিন্দু এফ বিন্দুক কেন্দ্ৰ কৰি ইয়াতে আমি বৃত্ত চাপ ৰাখিছোঁ আমি দেখিলোঁগৈ এই বিদ্যুতৰ বিত্ত চাপ ইয়াতে ছেট কৰিছে এইটোৱে হ'ব ই বিন্দুৰ অৱস্থান এতিয়া আমি এইচ ই আৰু এফ ই সংযোগ কৰি দিওঁ এইটো হ'ল আমাৰ সামন্তৰিক ই এফ জি এইচ এতিয়া আমি অংকন প্ৰণালীখিনি লিখি লওঁ এইখিনি হ'ল অংকন প্ৰণালী এতিয়া পাঁচ নম্বৰ প্ৰশ্ন ৰমভাছ ডি ই এফ জি য'ত ডি ই পাঁচ চেণ্টিমিটাৰ আৰু ই জি ছয় দশমিক পাঁচ চেণ্টিমিটাৰ এতিয়া আমাক এটা ৰমভাছ অংকন কৰিব দিছে ৰমভাছ মানে আমি জানো প্ৰথমতে আমি আলোচনা কৰিছোঁ আটাইবোৰ বাহু সমান আমি প্ৰথমতে ইয়াতে এটা মোটামুটি চিত্ৰ অংকন কৰি লওঁ তো এইটো এটা ৰমভাছ ডি ই এফ জি ৰমভাছৰ আটাইবোৰ বাহু সমান হয় ইয়াতে ডি ই দিয়া আছে পাঁচ চেণ্টিমিটাৰ এইটো যিহেতু পাঁচ চেণ্টিমিটাৰ দিয়া আছে তাৰমানে আটাইবোৰ বাহু পাঁচ চেণ্টিমিটাৰ হ'ব আমি জানো ৰমভাছৰ আটাইবোৰ বাহু সমান সেইকাৰণে এইটোও হ'ব পাঁচ চেণ্টিমিটাৰ এইটোও হ'ব পাঁচ চেণ্টিমিটাৰ আৰু এইটো বাহুও হ'ব পাঁচ চেণ্টিমিটাৰ আৰু দিয়া আছে ই জি ছয় দশমিক পাঁচ চেণ্টিমিটাৰ এইটো হ'ল ই জি ইটো দিয়া আছে ছয় দশমিক পাঁচ চেণ্টিমিটাৰ এতিয়া যদি চিত্ৰটোলৈ চোৱা তোমালোকে দেখিবা ইয়াত দুটা ত্ৰিভোজ আছে জি ডি ই এটা ত্ৰিভুজ আৰু জি এফ ই এটা ত্ৰিভুজ প্ৰথমতে আমি জি ই এফ এই ত্ৰিভুজ অংগন কৰিম প্ৰথমতে আমি স্কেলৰ সহায়ত জি ই ৰেখা ধাৰা আঁকি লওঁ জি ই আছে ছয় দশমিক পাঁচ চেণ্টিমিটাৰ এতিয়া আমি জি বিন্দু কেন্দ্ৰ কৰি পাঁচ চেণ্টিমিটাৰ ব্যসাধ লৈ ইয়াতে এটা বিত্তচাপ আঁকিম এইটো হ'ল পাঁচ চেণ্টিমিটাৰ আমি পাঁচ চেণ্টিমিটাৰ ব্যসাধ লৈছোঁ পাঁচ চেণ্টিমিটাৰ ব্যসাধলৈ জি বিন্দুক কেন্দ্ৰ কৰি ইয়াতে আমি এটা বিত্তচাপ অংশন কৰিম এতিয়া আমি ই বিন্দুক কেন্দ্ৰ কৰি পাঁচ চেণ্টিমিটাৰ ব্যসাধলৈ বিত্তচাপ আঁকিম হ'ল ই বিন্দু আমাৰ বেষাদটো আগৰ পৰাই পাঁচ চেণ্টিমিটাৰ লগাই আছে এই দুটা বৃত্তচাপ ইয়াতে ছেট কৰিছে এইটোৱে হ'ব এফ বিন্দুৰ অৱস্থান এতিয়া আমি এইটো সংযোগ কৰি দিওঁ চ' আমি এই জি ই এফ থ্ৰী বস্তু পালোঁ এতিয়া আমি ইয়াৰে তলৰ ডি বিণ্ডুৰ অৱস্থানটো অহন কৰিম আমি আকৌ পাঁচ চেণ্টিমিটাৰ লৈ ইয়াতে এটা বৃত্ত চাপ আকিম যিহেতু আমাৰ বেষাদটো পাঁচ চেণ্টিমিটাৰ লোৱাই আছে ইয়াতে এটা বৃত্ত চাবিম আৰু ই উণ্ডুক কেন্দ্ৰ কৰি আকৌ পাঁচ চেণ্টিমিটাৰ ব্যসাধলৈ বৃত্ত চাপ আকিম এতিয়া এই দুটা বৃত্ত চাবি ইয়াতে চেট কৰিছে সেইটোৱে হ'ব ডি উণ্ডুৰ অৱস্থান এতিয়া আমিতো সংযোগ কৰি দিওঁ এইটোৱে হ'ল ৰমভাছ ডি ই এফ জি এতিয়া আমি অংকন প্ৰণালীখিনি লিখি লওঁ এইখিনি হল অংকন প্ৰণালী প্ৰশ্ন ৰম ভাছ এল এম এন অ' য'ত এল এম ছয় চেণ্টিমিটাৰ আৰু এম অ সাত চেণ্টিমিটাৰ আমাক এটা ৰম ভাছৰ অংকন কৰিব দিছে প্ৰথমতে আমি ইয়াতে মোটামুটি চিত্ৰটো আঁকি লওঁ ধৰি লোৱা এইটো এটা ৰমভাছ এল এম এন অ' ইয়াৰে যোগ দিয়া আছে এল এন এইটো হল এল এন এল এন ৰ যোগ দিয়া আছে ছয় চেণ্টিমিটাৰ এমৰ যোগ দিয়া আছে সাত চেণ্টিমিটাৰ এইটো হল এম অ এইটো সাত চেন্টিমিটাৰ আমাক ইয়াতে অকল কৰ্ণ দুডালৰ যোগ দিয়া আছে কিন্তু আমি জানো ৰম্বাচৰ কৰ্ণ দুডাল পৰস্পৰ লম্ব সমাধি খণ্ডক সমাধি খণ্ডক মানে কি হ'ব এল এন যদি ছয় চেণ্টিমিটাৰ হয় তাৰমানে ইয়াৰে এইখিনি ভাগ হ'ব তিনি চেণ্টিমিটাৰ আৰু এইখিনি হব তিনি চেণ্টিমিটাৰ প্ৰথমতে আমি এল এন আঁকি লওঁ ছয় চেণ্টিমিটাৰ স্কেলৰ সহায়ত এইটো হল ছয় চেন্টিমিটাৰ এলেন এতিয়া আমি কি কৰিম এই এলেনক সমাধি সন্দেহ কৰিম সমাধি সন্দেহ কেনেকুৱাকে কৰিবা চোৱা এলৰ পৰা বে সাধুটো লবা বেষাধুটো কিমানটো লবা আধাতকে বেছি লবা যদি ছয় চেণ্টিমিটাৰ হয় তে আধা হলে তিনি হব তিনিতকে বেছি তাৰমানে এনেকুৱাকে বঢ়াই দিবা আধাতকে বেছি ললে হব তোমালোকে অনুমান কৰি ল'বা আধাতকে যেন বেছি হয় বেষাধটো যেতিয়া লবা আধাতকে যেন কম নহয় ইমানটো যেন নহয় আধাতকে বেছি ল'বা ইমানটো ললে হব ইমানটো ললেও হব ইমানটো ললেও হব আধাতকে মুঠৰ ওপৰত বেছি ললে হল আধাতকে বেছি লয় ওপৰত এটা বৃত্তচা বাকিবা আৰু তলত এটা বৃত্তচা বাকিবা আকৌ এলবিন্দু আহি একে ভেষাধতে আকৌ বৃত্তচা ওপৰত এটা আঁকিবা আৰু তলত এটা আঁকিবা এতিয়া চোৱা এই দুটা বিত্ত কৰিছে আৰু এই জোতাবিত কৰিছে এনেকুৱাকে বিন্দু দি লোৱা জুটা বিন্দু সংযোগ কৰা এনেকুৱাকে আমি এই জুতাবিন্দু সংযোগ হোৱাকে এডাল ৰেখা আঁকি লম চোৱা আমি এলেন পালো এই ৰেখাডাল হব অ এম চোৱা ইয়াতে অ এম কিমান দিয়া আছে সাত চেন্টিমিটাৰ হাতৰ আধা কৰিলে কি পাম হাতক আমি হৰণ কৰোম ইয়াৰে তিনি দশমিক পাঁচ তে আমি কি কৰিম তিনি দশমিক বে সাধ লৈ ইয়াতে এটা ছেট কৰিম আৰু ইয়াতে ছেট কৰিম এইটো হ'ল তিনি দশমিক পাঁচ ছেণ্টিমিটাৰ তে আমি তিনি দশমিক পাঁচ ছেণ্টিমিটাৰ বেসাধ লওঁ এইটো হ'ল তিনি দশমিক পাঁচ ছেণ্টিমিটাম এতিয়া ইয়াৰে পৰা ওপৰত এটা ছেট কৰিবা আৰু তলত এটা কৰিব এতিয়া এনৰ পৰা এই বিণ্ডুটো সংযোগ কৰি দিবা আৰু এলৰ পৰা এই বিন্দুটো সংযোগ কৰি দিবা চোৱা এল এডৰ ওপৰত আছিলে অ এইটোৱে হ'ল অ বিন্দুৰ অৱস্থান ঠিক একেদৰে এতিয়া কি কৰিম এলৰ পৰা এই বিন্দুটোক আমি সংযোগ কৰি দিম আৰু এনৰ পৰা এই চোৱা তলত কি আছিলে এম এইটোৱে হ'ব এম বিন্দুৰ অৱস্থান এইটোৱে হ'ল ৰংভাছ এল এম এল অ এতিয়া আমি অংশ প্ৰণালীখিনি লিখি লওঁ এইখিনি হ'ল অংকৰ প্ৰণালী